যোনে আছে আর মানুষ আছে আমি দোকান পাই দিব आप घर में रहते तो भी सेलिब्रेट करते हम लोग के साथ भी है तो भी सेलिब्रेट कीजिए एक त्यौहार है त्यौहार आप खाना खाइए अच्छे से हाँ आप हमारे मतलब बुका का फैमिली भी है इसीलिए आपको अच्छा रहना है आपको अच्छा रहना है सरकार को आशीर्वाद कीजिए हम लोग হয় আজি আমাৰতো এটা অসমৰ কাৰণে আমাৰ অসমীয়া জাতিৰ কাৰণে এটা পবিত্ৰ দিন আৰু পোনপ্ৰথমতেই মই সমূহ বোকাখাটবাসী ৰাইজ তথা সমূহ অসমবাসী ৰাইজক আমাৰ ভোগালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আমাৰ চিয়ন্তন যুৱ সংঘৰ তৰফৰ পৰা আমি আজি যিহেতু অসমবাসীৰ সমূহ ৰাইজে প্ৰত্যেক ঘৰ মানুহে প্ৰত্যেক ঘৰ প্ৰত্যেকজন সদস্যই নিজৰ ঘৰতে হওক বা নিজৰ চুবুৰীতে হওক বা নিজৰ গাঁৱে একলগ হৈ একেলগে আমাৰ মিলা প্ৰীতিৰে ভোজ ভাত খোৱা এটা প্ৰথা আমাৰ পূৰ্বৰ পৰা চলি আহিছে আৰু সেইটো আজিও অক্ষুণ্ণ আছে আৰু তেনেকৈ ধৰণেই আজি চলি আহিছে কিন্তু আমাৰ পদপথত যিসকল আমাৰ ব্যক্তি আমাৰ আছে সেইসকলৰ পূৰ্বতে এখন সংসাৰ আছিলে পূৰ্বতে তেওঁলোকৰ এখন সংসাৰ বা তেওঁলোকেও আগতে এনেকুৱা ধৰণৰ এটা পৰম্পৰাৰে মিলা প্ৰীতিৰে ভোজ ভাত বা তেওঁলোকে এটা আনন্দ উল্লাস কৰি আহিছিলে কিন্তু আজিৰ যুগত তেওঁলোকৰ সেইটো এটা ব্যতিক্ৰম হৈ আছে কিবা কাৰণত তেখেতসকলে আজি পদপথত আহিবলগীয়া হ'ল কিন্তু আমি এতিয়া নিজে ভাবিছোঁ চিৰন্তন যুৱ সংঘৰ সদস্যসকলে আমি ভাবিলোঁ যে আমি সঁচাকৈ এইটোতো এটা আমি নিজে আমি মিলা প্ৰীতিৰে যেতিয়া ভোজ ভাত খাইছোঁ আমি সকলোৱে নিজৰ আনন্দ উল্লাস কৰিছোঁ কিন্তু আনন্দ উল্লাস কৰাটো আমি জানো হেৰি হ'ব আমাৰ বোকাহাটত যিহেতু তেখেতসকলো আমাৰ বোকাহাটত আজি আছেহি তেওঁলোক তেখেতসকলো আমাৰ বোকাহাটত এতিয়া বৰ্তমান সদস্য হৈ গৈছে কাৰণ সেই সদস্যসকলতো আমাৰতো ব্যতিক্ৰম হৈ আছে তেওঁলোকতো আমাৰতো কোনো আনন্দ উল্লাসত আমাৰ লগত জড়িত নাই বা কাৰো লগত জড়িত হ'ব পৰা নাই তেওঁলোকৰ কাৰণ এখন নিজা ঘৰ নাই তেওঁলোকে যিখন যি জেগাতে থাকে সেই জেগাই হৈছে তেওঁলোকৰ আপোন কাৰণ সেই জেগাখনেই হৈছে তেওঁলোকৰ নিজৰ ঘৰ এতিয়া বোকাহাটত আছেই এতিয়া বোকাহাটতে আমাৰ নিজৰ ঘৰ তেওঁলোকে এতিয়া আমাৰ বোকাহাটত আমাৰ যিটো সংঘটো আমাৰ বোকাহাটৰ আমি সংঘৰ ফালৰ পৰা আমি ক্ষুদ্ৰ প্ৰচেষ্টা কৰিছোঁ যাতে আজি ভোগালী বিহুৰ দিনাখন আমি সকলোৱে একেলগে আমি যেনেকৈ আনন্দ উল্লাস কৰিছোঁ তেওঁলোকো আমাৰ লগতে সমভাগী হওকচোন এই আনন্দ উল্লাহৰ তেওঁলোকো অকণ আমাৰ লগতে থাকক আমি তেওঁলোকৰ লগতে আমি আনন্দ উল্লাস কৰি পেলাই আমি এই ভোগালী বিহুটো উদযাপন কৰিবলৈ ওলাইছোঁ সেইটোৱে আমাৰ পদক্ষেপ আছিলে আজি আৰু তেনেকৈ ধৰণে আমি পদক্ষেপ বিভিন্ন ধৰণৰ পদক্ষেপ আমি আগতো আমি পূৰ্বতেও গ্ৰহণ কৰিছোঁ যে লকডাউনৰ সময়তো আমি তেনেকুৱা ধৰণৰ আমি পদক্ষেপ আমি গ্ৰহণ কৰিছিলোঁ আমি বা তেনেকুৱা ধৰণৰ চিৰন্তন যুৱ সংঘ যিহেতু 1984 চনত জন্মগ্ৰহণ কৰিছিলে সেই 1984 চনত জন্মগ্ৰহণ কৰাৰ পৰা তেতিয়া এটা সাংস্কৃতিক অনুষ্ঠান হিচাপে আমি জন্মগ্ৰহণ কৰিছিলে কিন্তু পাছলৈ এতিয়া এটা সামাজিক অনুষ্ঠানলৈ এটা পৰিৱৰ্তিত হ'ল সেই সামাজিক অনুষ্ঠানটো যাতে আমি সমাজৰ হকে আমি কাম কৰিবলৈ আমি চেষ্টা কৰিছোঁ বা কিমানটো সফল হৈছোঁ আমি নাজানো সেই ভগৱন্তই আশীৰ্বাদ কৰক আমাৰ বোকাখাটবাসী ৰাইজে সহযোগ কৰক অসমবাসী ৰাইজে আমাক সহযোগ কৰক আমি তাৰে কামনা কৰিছোঁ যাতে সকলোৱে আমাক আশীৰ্বাদ কৰি আমাক যাতে এনেকুৱা সামাজিক কৰ্মত আমি সামাজিকৰ হকে সমাজৰ হকে আমি যাতে আগবাঢ়ি যাব আমি কৰ্ম কৰি যাব পাৰোঁ তাৰ কাৰণে সকলোৱে আশীৰ্বাদ পদক আমাক আশীৰ্বাদ দিয়ক আমি আশীৰ্বাদ দি পেলাই আমাক যাতে আগুৱাই লৈ যাবলৈ আমাক কৰ্ম কৰি যাবলৈ আমাক হেৰি কৰক ধন্যবাদ আহক ভাত খাব আহক খানা খাইয়ে ভাইচ আজ বিহু হ্যাঁ আপনার আপনার পাশে আয়া হ্যাঁ খবর লেনে কে লিয়ে হাত ধুল লিজি পুরা আশীর্বাদ দিয়ে দিজিয়ে লড়কা লগাবো আগে মে
पास आए भात तो खा लग भात खाले भात ना खा एफेला हक यार भात खाबो हक एफेला गले ना यार भात खाबो हक हां ले ना घिचा पानी थाल बांधे आ एफेला गलो ना हक आ भात खाबो यार भात खाबो हक ए यार আজি বিহু বুলি ভাত এখাজ একেলগে খাওঁ আমি দেই আহক ইয়ালে আহক এই পকালে আহক ইয়াত বহক একো নাই যোনে আছে আৰু আৰু মানুহ আছে আমি দোকানে পাই দিম आप घर में रहते हैं तो भी सेलिब्रेट करते हैं हम लोगों के साथ भी हैं तो भी सेलिब्रेट कीजिए एक त्यौहार है त्यौहार आप खाना खाइए अच्छे से हाँ आप हमारे मतलब बुका का फैमिली भी है इसीलिए आपको अच्छा रहना है आपको अच्छा रहना है सरकार को अच्छा बस आशीर्वाद कीजिए हम लोग आगे ऐसे সকলোৱে উৰুকা উদযাপন কৰিছে আৰু এওঁলোককো উৰুকাৰ যে আমেজ দিয়াৰ আমি বিহু বুলি আহিছোঁ আপোনাক কিবা এচাজ আমাৰ অন্ন এমুঠি দিবৰ কাৰণে আমাৰ শ্ৰীমন্ত যুৱ সংঘৰ ফালৰ পৰা দেই বাইদেউ ঠিক আছে এই মানে আকলে যাব দে আমাৰ বেয়া লাগে আমি একেটা পৰিয়ালে দুটা যেতিয়া আমাৰ ফালৰ পৰা আপোনাক ফালৰ পৰা আমিও একেলগে আমি দুটা খাইছোঁ দেই আমাৰ অসমীয়াৰ যিটো আমাৰ পৰম্পৰা আজি বুঝবা আমি সেইটোৱে আমি মিলা প্ৰীতি যেনেকে নাজানো আমি আমাৰ আশীৰ্বাদ দিয়ক আমি যাতে আমি আগলৈও আমি এনেকে আপোনাৰ আজি ল'ৰাকেইজনে আহি পেলাই আপোনাক আতিথ্য কৰিছে আপোনাৰ কেনেকুৱা ভাল লাগিছে আপুনি আবেগ হৈ পৰিছে বুজি পাইছোঁ আমি কেমেৰাত দেখাইছোঁ যে তেওঁ আবেগ হৈ পৰিছে ক'বলৈ ভাষা নাই অন্তৰ ভাষা নাই এই নিৰাশ্ৰয়জনৰ হাতত থাকি আচলতে আজি চিৰন্তন যুৱসংঘই আজি সহায়ৰ হাত আগবাঢ়িছে তেওঁ ভাষাৰে প্ৰকাশ কৰিব নে কিন্তু আমি যি বুজিছোঁ তেওঁ আশীৰ্বাদ দিছে যে কোনো মানৱ জাতিয়ে যাতে এনেদৰে আমাৰ আজি আমি চিৰন্তন যুৱ সংঘৰ ফালৰ পৰা আপোনাক
বহুত মানুহ এনেকুৱা আছে যাক আমি কি বুলি ক'ম আৰু সেইটো কাৰণে আমাক কিবা এটা কৰিব দেই চিৰন্তন যুৱক সংঘৰ লোক যিসকল সদস্য সদস্যসকলৰ সৈতে আমি কথা বতৰা পাতিম। কে এন এন বোকাখাট লাইভৰ জৰিয়তে আমি সকলোকে ভোগালীৰ এই উৰুকাৰ নিশা আপোনালোকক শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু এনেদৰে পদপথৰ লোক সকলক এই সকল যুৱকে আচলতে আহি এসাঁজ খুওৱাৰ যি প্ৰয়াস কৰিছে কি ক'ব আচলতে মানে মানে কেনেদৰে আহিলে আচলতে মনলৈ।